বৰপেটাৰ ঐতিহ্যমণ্ডিত বহৰী সত্ৰৰ প্ৰতি ভাবুকি কঢ়িয়াই আনিছে লুইতৰ কৰাখহনীয়াই। 1453 খ্ৰীষ্টাব্দত মহাপুৰুষ হৰিদেৱে স্থাপন কৰিছিল বহৰী সত্ৰ। এই সত্ৰখনত এতিয়া অব্যাহত আছে ব্ৰহ্মপুত্ৰৰ প্ৰবল খহনীয়া। ক্ৰমাৎ উত্তৰলৈ গতি কৰা সত্ৰখনৰ পৰা ব্ৰহ্মপুত্ৰ দূৰত্ব হ্ৰাস পাই আহিছে। বৃহত্তৰ বহৰী অঞ্চলত অব্যাহত থকা খহনীয়াই সত্ৰখনৰ লগতে মৰাপাট নগৰী হিচাপে খ্যাত বহৰী বজাৰখনৰ প্ৰতিও ভাবুকি কঢ়িয়াই আনিছে। প্ৰায় 566 বছৰীয়া এখন ঐতিহ্যপূৰ্ণ সত্ৰ বহৰী সত্ৰ। ব্ৰহ্মপুত্ৰৰ প্ৰবল খহনীয়াত জাহ যাবলৈ ধৰা এই সত্ৰখনৰ যেন খবৰ ল'বলৈ আহৰি নাই জলসম্পদ বিভাগৰ। দিনে দিনে বিঘাই বিঘাই খেতি মাটি জাহ গৈছে ব্ৰহ্মপুত্ৰৰ বুকুত। উচন হৈছে বহু পৰিয়ালৰ ঘৰ বাৰী। 1960 পৰাই বহৰী অঞ্চলত অব্যাহত থকা ব্ৰহ্মপুত্ৰৰ খহনীয়াত ইতিমধ্যে 80খনকৈ গাঁও নিশ্চিহ্ন হৈছে। কালৰূপ ধাৰণ কৰা ব্ৰহ্মপুত্ৰৰ খহনীয়াই এতিয়া অঞ্চলবাসীৰ মনতো কঁপনি সৃষ্টি কৰিছে। শংকিত হৈ পৰিছে স্থানীয় লোকসকল। গছৰ ডালপাত, বাঁহ আদি পেলাই খহনীয়া প্ৰতিৰোধৰ চেষ্টা চলাইছে উপায়ন্তৰহীন ৰাইজে। 1960 পৰাই ব্ৰহ্মপুত্ৰ গৰাখহনীয়াত বৃহৎ বজাৰ এখন তাৰাবাৰীত ইতিমধ্যে নাশ হৈছে ব্ৰহ্মপুত্ৰ গৰাখহনীয়াত। এই 1960 পৰাই এতিয়ালৈকে গোটেই বহৰী অঞ্চলৰ বৰ্তমান 76খন গাঁও ইতিমধ্যে ব্ৰহ্মপুত্ৰত জাহ গৈছে। এতিয়া আমাৰ এই ঐতিহ্যমণ্ডিত বহৰী সত্ৰখন, আদি সত্ৰ বহৰী সত্ৰখন আজি ব্ৰহ্মপুত্ৰত যোৱাৰ উপক্ৰম হৈছে। হৰিদেৱ গুৰুৱে জ্বলাই থৈ যোৱা 566 বছৰীয়া অক্ষয় বন্তিগুচি যাতে অনিৰ্বাপিত হৈ থাকে সেই ব্যৱস্থা গ্ৰহণ কৰিবলৈ মুখ্যমন্ত্ৰীক কাটৰ আহ্বান জনাইছে বহৰী সত্ৰবাসী ৰাইজে। আজি বহৰী সত্ৰখন প্ৰবল ব্ৰহ্মপুত্ৰ গৰাখহনীয়াত যা যাবৰ উপক্ৰম হৈছে। চৰকাৰক তানি অনুৰোধ জনাওঁ যে আমাৰ এই গৰাখনৰ পৰা বহৰী সত্ৰখন যাতে অতি সোনকালে গৰাখনৰ পৰা ৰক্ষা কৰে, এই মোৰ চৰকাৰৰ ওচৰত অনুৰোধ। আমাৰ এতিয়া কি হৈছে, বহৰী মানুহৰ সত্ৰ ৰাইজৰ চকুত টোপনি নোহোৱা হৈছে, ভয় ভাৱ হৈছে, শংকা হৈছে, আমি ক'ত যাম, ক'ত থাকিম, ক'ত কি কৰিম, সত্ৰখন ক'ত স্থাপন কৰিম আমি। ব্যুৰো ৰিপৰ্ট, টাইম 8।